নমস্কাৰ গুড মৰ্নিং টু এভৰিৱান পোনপ্ৰথমে সকলোকে জয়ন্ত মাধৱ শইকীয়া এই চেনেলটোলৈ স্বাগতম জনাইছোঁ বিভিন্ন নিযুক্তি সম্পৰ্কীয় খা খবৰসমূহ আপোনালোকক মোৰ ভিডিঅ'সমূহৰ দ্বাৰা জনাই থাকোঁ আৰু তাৰে এটা খবৰ আজি আপোনালোকৰ আগত দিবলৈ লৈছোঁ সেইটো হৈছে যোৰহাট আমাৰ যিটো ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট আছে তাত এটা পোষ্ট ওলাইছে সেইটো হৈছে মাল্টি টাস্কিং ষ্টাফ MTS আৰু যিসকল কেণ্ডিডেট যোগ্য বা যিসকলে চাকৰিটো বিচাৰে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত দিছে ডাইৰেক্টৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাট ইনভাইট এপ্লিকেশ্যন ফ্ৰম এলিজিবল কেণ্ডিডেট ফৰ দ্য ফলোয়িং পোষ্ট মাল্টিটাস্কিং ষ্টাফ এতিয়া পইচাৰ ক্ষেত্ৰত পে লেভেল দিছে 18,000 to 56,900 For further details on eligibility, selection process, instruction and application from the website www.icfre.org and www.rfri.icfre.org under option recruitment may be referred to. এতিয়া আপোনালোকে সিলেকশন প্ৰসেস আপোনাক কি ডকুমেন্টস লাগিব এই সকলোবিলাক তথ্য আপোনালোকে এই ৱেবছাইটত লাভ কৰিব পাৰিব আৰু যিসকলে ইচ্ছুক এটা চাকৰি ল'বৰ বাবে তেওঁলোকে অনতিপলমে ৱেবছাইট ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু প্ৰথমবাৰলৈ যদি মোৰ চেনেলটো আহিছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ জয় অসম